নমস্কাৰ, মোৰ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আমি সকলোৱে ন খোৱা এটি পৰম্পৰা আগৰে পৰাই মানি আহিছোঁ। মাজতে আমাৰ কিছু অসুবিধাৰ বাবে ন খোৱা নহ'লে আৰু মাজতে পুহ মাহ গ'ল। পুহ মাহ যিহেতু ন নাখায় সেয়েহে আমি আজি দুমাহিতেই ন খাবলৈ ওলাইছোঁ। এই ন খোৱাৰ আমাৰ যি পৰম্পৰা স্মৃতিস্বৰূপে আমি এটি ভিডিঅ' ৰাখিছোঁ, সেই ভিডিঅ'টো আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। ঠিক আছে, যদিও বা আয়োজন আমাৰ সৰু আয়োজন, তথাপিও মানে আপোনালোকক দেখুৱাবলৈ এটা মানে আমি প্ৰয়াস কৰিছোঁ। ইয়াত ভাত ৰান্ধি আছে, তাৰপিছত এয়া টেঙাটক আমাৰ ওচৰৰ একদম পিহি হয়, পিহি আহি ৰান্ধি আছে টেঙাটক। তাৰপিছত ইফালে ভাতটো দেখিলে কাকা ইফালে দেখাই দিয়কচোন, এইবিলাক কি কি ৰান্ধিছে দেখুৱাই দিয়ক। অঁ, দালি ৰান্ধি ৰেডি, ইফালে ছালাড কৰাৰ প্ৰস্তুতি লৈছে। তাৰমানে আজি আমি ন খাম। পুহ মাহত যিহেতু ন নাখায়, আমি মাঘৰ মাহতে ন খাম বুলি থিৰাং কৰিছোঁ। এইখিনি কি মাছ, মাছ ফ্ৰাই না, মাছ ফ্ৰাই। তাৰপিছত কি কি আছে দেখাই দিয়াচোন, মাছখিনি থৈ দিয়া আগতে। অঁ, ইয়াতে দালি কৰিছিলে, বাল্টিত ৰাখিছে। তাৰপিছত এইফালে মাংস, মুৰ্গী মাংস, তাৰপিছত এই চব্জি না, ইয়াৰ চব্জি, মটৰ, আলু, কবি, গাজৰ এনেকৈ ৰেডি কৰিছে আৰু চব্জিখিনিত। তাৰপিছত ছালাড থাকিব। এনেকৈ সৰুকৈ আমি ন খাবলৈ ওলাইছোঁ। এইখিনি হৈছে মাংসৰ চাটনি। থাকি থৈ দিয়া, থাকি থৈ দিয়া। কাছৰ দৰে না, ভিডিঅ' কৰি ৰাখিছোঁ আৰু। বিষ্ণু হৰি বুবুৰা কাছ চাটনি
মিচিকিয়া হাঁহি আমার হিমা আরে ফেলাইছে একবার একদম আর একবার সা না সাইসা এই মনু পুরো মনু কত দিয়ে